নমস্কাৰ স্বাগতম জনাইছো ইনিউসেনলে ষ্টুডিঅ'ত মই নীলসুম এটা বিগ ব্রেকিং নিউজ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ বীৰ লাচিত খানৰ প্ৰশাসনিক সচিব শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে নিজ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক বিহুৰ চান্দা বিচাৰি এগৰাকী ব্যৱসায়ীৰ মুখত থু পেলোৱাৰ অভিযোগত এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে শৃংখল চলিহাক ইতিমধ্যে নিজ বাসগৃহৰ পৰা ডিএছপি ডেজি গগৈৰ নেতৃত্বত যোৱা এটা দলে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে শৃংখল চলিহাক এই মুহূৰ্তত জনাইছোঁ সবিশেষ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ আমি জনাই আছোঁ বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক আটক কৰা হৈছে ইতিমধ্যে আটক কৰি লৈ যোৱা হৈছে বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ এতিয়া বিহুৰ চান্দা বিচৰা গোচৰত আটক কৰা হৈছে সমগ্ৰ দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈছে ইতিমধ্যে চিচিটিভি ফুটেজ আহি পৰিছে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া চলোৱাৰ পাছতেই এতিয়া গ্ৰেপ্তাৰ কৰিছে শৃংখল চলিহাক অংকুশ কেডিয়াই শিৱসাগৰ সদৰ থানাত ৰুজু কৰিছিল গোচৰ এতিয়া শৃংখল চলিহাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল শিৱসাগৰ সদৰ থানাত চলিহাই থু পেলাই দিয়াৰ অভিযোগ কৰিছিল অংকুশ কেডিয়াৰ মুখত অংকুশ কেডিয়াৰ মুখত এতিয়া থুই পেলাই এতিয়া ৰুখত পৰিল বীৰ লাচিত খানৰ নেতা শৃংখল চলিহা এতিয়া নিজ গৃহৰ পৰা ডিএছপি ডেজি গগৈৰ নেতৃত্বত যোৱা দলে আটক কৰিছে চলিহাক এই মুহূৰ্তত সেই দৃশ্যাংশ আছে আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব চিচিটিভি ফুটেজ ইতিমধ্যে আহি পৰিছে আমাৰ হাতত আৰু এইদৰে এতিয়া নিজ গৃহৰ পৰা আটক কৰি লৈ যোৱা হৈছে শৃংখল চলিহাক এই সমগ্ৰ দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈ পৰিছিল এতিয়া বিহুৰ চান্দা বিচৰা বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক আটক কৰা হৈছে এতিয়া দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে ব্যৱসায়ীগৰাকীৰ মুখত থু পেলোৱাৰ সমগ্ৰ দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ইয়াৰ পাছতে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল অংকুশ কেডিয়াই শিৱসাগৰ সদৰ থানাত গোচৰ ৰুজু কৰিছিল আৰু ইয়াৰ পাছতে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছিল চিচিটিভি দৃশ্য ভালদৰে তন্ন তন্নকৈ পৰীক্ষা কৰি চাইছিল আৰু ইয়াৰ পাছতেই এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে শৃংখল চলিহাক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি জনাই আছোঁ এতিয়া বিহুৰ চান্দা বিচাৰি ব্যৱসায়ীৰ মুখত থু থুৱাই এতিয়া আৰক্ষীৰ ৰুখত পৰিল শৃংখল চলিহা এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে শৃংখল চলিহাক আৰু ইতিমধ্যে টুইটযোগে এই কথা সদৰি কৰিছে জি পি সিঙে এতিয়া বিহুৰ চান্দা বিচাৰি অংকুশ কেডিয়া নামৰ ব্যৱসায়ীজনক থুৱাইছিল শৃংখল চলিহাই আৰু শৃংখল চলিহাৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত ৰুজু হৈছিল গোচৰ ইয়াৰ পাছতেই তন্ন তন্নকৈ সেই চিচিটিভি ফুটেজ পৰীক্ষা কৰিছিল আৰক্ষীয়ে আৰু ইয়াৰ পাছতে সিদ্ধান্ত লোৱাৰ কথা অৱগত কৰিছিল আৰক্ষীয়ে আৰু ইয়াৰ পাছত আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আহি পৰিছে এতিয়া শৃংখল চলিহাক বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক এতিয়া গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে শিৱসাগৰ আৰক্ষীয়ে এতিয়া গ্ৰেপ্তাৰ কৰিছে শৃংখল চলিহাক বিহুৰ চান্দাৰ নামত ধন দাবী কৰিবলৈ গৈ এতিয়া এইদৰে শৃংখল চলিহা আটক হৈছে এতিয়া ব্যৱসায়ীৰ মুখত থু পেলোৱাৰ অভিযোগত এতিয়া ৰুখত পৰিছে বীৰ লাচিত খানৰ নেতা শৃংখল চলিহা আমি পুনৰবাৰ কৈ আছোঁ এই মুহূৰ্তত ব্যৱসায়ীৰ মুখত থোৱাই এতিয়া আটক হৈছে শৃংখল চলিহা ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে শৃংখল চলিহাক লাচিত সেনাৰ নেতা শৃংখল চলিহাক এতিয়া গ্ৰেপ্তাৰ কৰিছে ব্যৱসায়ীৰ মুখত থোৱাই এতিয়া নিকৃষ্ট কাণ্ড কৰিছিল শৃংখল চলিহাই এতিয়া চান্দাৰ নামত ধন দাবীত নামিছিল শৃংখল চলিহাই এইদৰে অভিযোগ উত্থাপন কৰা হৈছে শৃংখল চলিহাৰ বিৰুদ্ধে এতিয়া ব্যৱসায়ীগৰাকীৰ মুখত থু পেলোৱাৰ সেই দৃশ্য চিচিটিভি কেমেৰাত বন্দী হৈছে আৰু ইয়াৰ পাছতেই শিৱসাগৰ সদৰ থানাত শৃংখল চলিহাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল আৰু গোচৰ ৰুজু কৰাৰ পাছতে আৰক্ষীয়ে অৱগত কৰিছিল যে সমগ্ৰ চিচিটিভি ফুটেজ তন্ন তন্নকৈ পৰীক্ষা কৰিব ইয়াৰ পাছত সিদ্ধান্ত গ্ৰহণ কৰিব আৰক্ষী আৰু ইয়াৰ পাছত আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰিছে ডিএছপি ডেজি গগৈৰ নেতৃত্বত যোৱা এটা দলে আটক কৰিছে ইতিমধ্যেই চলিহাক আৰু এইদৰে নিজ বাসগৃহৰ পৰা এইদৰে লৈ যোৱা হৈছে শৃংখল চলিহাক ডিএছপি ডেজি গগৈৰ নেতৃত্বত যোৱা এটা দলে শৃংখল চলিহাক এতিয়া গ্ৰেপ্তাৰ কৰি লৈ গৈছে এতিয়া বীৰ লাচিত খানৰ নেতা শৃংখল চলিহাক আটক কৰা হৈছে এতিয়া বিহুৰ চান্দা বিচৰা গোচৰত আটক কৰা হৈছে শৃংখল চলিহাক এই দৃশ্যাংশলৈ মন কৰক চিচিটিভি ফুটেজ ইতিমধ্যে দেখিবলৈ পাইছে সেই চিচিটিভি ফুটেজত সমগ্ৰ দৃশ্য এতিয়া বন্দী হৈছে এইদৰে থুৱাই দিয়া হৈছিল ব্যৱসায়ীজনৰ মুখত আৰু ইয়াৰ পাছতেই শৃংখল চলিহাক সেই স্থানৰ পৰা লৈ যোৱা হৈছিল শৃংখল চলিহাক সেই স্থানৰ পৰা আঁতৰাই পঠিওৱা হৈছিল
এইদৰে সিসিটিভি কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈছিল আৰু ইয়াৰ পাছতে ব্যৱসায়ী গৰাকীৰ মুখত থু পেলোৱাৰ পাছত যে ব্যৱসায়ী গৰাকীয়ে শিৱসাগৰ সদৰ থানাত গোচৰ ৰুজু কৰিছিল অংকুশ কেডিয়া নামৰ এগৰাকী লোকে এতিয়া সদৰ থানাত গোচৰ ৰুজু কৰিছিল আৰু ইয়াৰ পাছতে আৰক্ষীয়ে সমগ্ৰ বিষয়টো তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰি আজিৰ তাৰিখত শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰিছে মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ অসমীয়াৰ জাতি মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত অসমীয়া গিৰি বিভিন্ন সময়ত দেখাই থকা শৃংখল চলিহাক এতিয়া গ্ৰেপ্তাৰ কৰিছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰিছে শিৱসাগৰ আৰক্ষীয়ে ডি এছ পি দেজি গগৈৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে ইতিমধ্যে গ্ৰেপ্তাৰ কৰি লৈ গৈছে শৃংখল চলিহাক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি পুনৰবাৰ কৈ আছো এতিয়া বিহুৰ চান্দা তোলাৰ নামত এতিয়া ধন দাবী কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে শৃংখল চলিহাৰ বিৰুদ্ধে এইদৰে বিহুৰ চান্দাৰ নামত এইদৰে ধন দাবী কৰা দৃশ্যাংশ এতিয়া চি চি টিভি ফুটেজত দেখিবলৈ পোৱা গৈছে সমগ্ৰ দৃশ্য এতিয়া চি চি টিভি কেমেৰাত বন্দী হৈছে এইদৰে থুৱাই দিছে এগৰাকী ব্যৱসায়ীক আৰু ব্যৱসায়ীগৰাকীক থুৱাই দিয়াৰ পাছতে ব্যৱসায়ীগৰাকীয়ে শৃংখল চলিহাৰ বিৰুদ্ধে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল শিৱসাগৰ সদৰ থানাত আৰু ইয়াৰ পাছতেই এতিয়া ডি এছ পি দেজি গগৈৰ নেতৃত্বত চোৱা এটা আৰক্ষীৰ দলে ইতিমধ্যেই শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰিছে বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি জনাই আছো এতিয়া বিহুৰ চান্দা বিচাৰি ব্যৱসায়ীৰ মুখত পোৱা এতিয়া আৰক্ষীৰ ৰুখত পৰিল শৃংখল চলিহা এতিয়া বিহুৰ চান্দা বিচাৰি ব্যৱসায়ীৰ মুখত পোৱা আৰক্ষীৰ ৰুখত পৰিল শৃংখল চলিহা এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে শৃংখল চলিহাক টুইটযোগে ইতিমধ্যে এই কথা সদৰি কৰিছে জি পি সিঙে এতিয়া বিহুৰ চান্দা বিচাৰি ব্যৱসায়ীৰ মুখত পোৱাই আৰক্ষীৰ ৰুখত পৰিল শৃংখল চলিহা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ডি এছ পি দেজি গগৈৰ নেতৃত্বত চোৱা এটা দলে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে শৃংখল চলিহাক আৰু এই কথা সদৰি কৰিছে জি পি সিঙে এতিয়া বিহুৰ চান্দা বিচাৰি অংকুশ কেডিয়া নামৰ ব্যৱসায়ীজনক খুৱাইছিল শৃংখল চলিহাই যিগৰাকী ব্যৱসায়ী আছিল অংকুশ কেডিয়া নামৰ ব্যৱসায়ীগৰাকীৰ মুখত খুৱাইছিল শৃংখল চলিহা আৰু সেই সমগ্ৰ দৃশ্য বন্দী হৈছিল চি চি টিভি কেমেৰাত এইদৰে ভয় ভাবুকি প্ৰদান কৰিছিল এইদৰে দাবী ধমকি দি এইদৰে বিহুৰ চান্দা তোলাৰ চেষ্টা কৰিছিল শৃংখল চলিহাই আৰু ইয়াৰ পাছতেই সেই সমগ্ৰ দৃশ্য চি চি টিভি ফুটেজ আৰক্ষীক জমা দিয়াৰ পাছতেই আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছিল সমগ্ৰ চি চি টিভিৰ যি দৃশ্যাংশ সেই দৃশ্যাংশ তন্ন তন্নকৈ পৰীক্ষা কৰিছিল আৰু পৰৱৰ্তী সময়ত সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছিল আৰক্ষীয়ে আৰু আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ শৃংখল চলিহা এতিয়া ব্যৱসায়ীৰ মুখত থু পেলাই এটা শৃংখল চলিহা পৰিছে আৰক্ষীৰ ৰুখত এতিয়া লাচিত সেনাৰ নেতা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে ব্যৱসায়ীৰ মুখত থোৱা এতিয়া নিকৃষ্ট কাণ্ড কৰিছিল শৃংখল চলিহাই ব্যৱসায়ীৰ মুখত থোৱা এতিয়া নিকৃষ্ট কাণ্ড কৰিছিল বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই আৰু চান্দাৰ নামত ধন দাবীত নামিছিল শৃংখল চলিহা এতিয়া চান্দাৰ নামত ধন দাবীত নমাৰ অভিযোগ উত্থাপন কৰা হৈছে এগৰাকী ব্যৱসায়ীৰ মুখত এগৰাকী অনাসমীয়া ব্যৱসায়ীৰ মুখত এইদৰে থোৱাই দিয়াৰ অভিযোগ উত্থাপন কৰিছিল আৰু ইয়াৰ পাছতে সেই চি চি টিভি ফুটে যি কেমেৰাত যি বন্দী হৈছিল দৃশ্য সেই দৃশ্যাংশ আৰক্ষীৰ হাতত জমা দিছিল অংকুশ কেডিয়াই আৰু আৰক্ষীয়ে সেই তন্নতন্নকৈ সেই দৃশ্যাংশ পৰীক্ষা কৰাৰ পাছতেই পৰৱৰ্তী সময়ত সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিছিল আৰু আজিৰ তাৰিখত দেখিবলৈ পোৱা গৈছে বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰা হৈছে ডি এছ পি দেজি গগৈৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে ইতিমধ্যে নিজ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ গৈছে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাক আৰু এগৰাকী অনাসমীয়া ব্যৱসায়ীৰ মুখত থুৱাই দিয়াৰ অভিযোগ উত্থাপন কৰা হৈছিল আৰু সেই সমগ্ৰ দৃশ্যাংশ চি চি টিভি কেমেৰাত বন্দী হৈছিল সেই চি চি টিভি কেমেৰাত বন্দী হোৱা দৃশ্যাংশ আৰক্ষীৰ হাতত জমা দিছিল অংকুশ কেডিয়া আৰু ইয়াৰ পাছতেই শিৱসাগৰ সদৰ থানাত এক গোচৰ ৰুজু কৰিছিল বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ বিৰুদ্ধে আৰু শৃংখল চলিহাই বিহুৰ চান্দাৰ নামত এতিয়া ধন দাবী কৰাৰ অভিযোগ উত্থাপন কৰিছিল আৰু মুখত ব্যৱসায়ীগৰাকীৰ মুখত থুৱাই দিয়াৰ অভিযোগ উত্থাপন কৰা হৈছিল আৰু সেই সমগ্ৰ দৃশ্যাংশ ইতিমধ্যে চি চি টিভি কেমেৰাত বন্দী হৈছিল আৰু সেই বন্দী হোৱা চি চি টিভি কেমেৰাৰ দৃশ্যাংশ আৰক্ষীক জমা দিছিল আৰু আৰক্ষীয়ে সেয়া তন্ন তন্নকৈ পৰীক্ষা কৰি পৰৱৰ্তী সময়ত ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল বা কি সিদ্ধান্ত গ্ৰহণ কৰিব
সেই বিষয়ে পিছত অবগত করার কথা কৈছিল প্রথমে সেই দৃশ্যাংশ ভালদরে পরীক্ষা করেছিল আরক্ষী আর ইয়ার পাছত আজির তারিখত ডিএসপি দেজি গগৈ নেতৃত্ব চলা একটা আরক্ষীর দলে ইতিমধ্যে গ্রেপ্তার করেছে শৃঙ্খল সলিহাক এতিয়া ব্যবসায়ীর মুখত পাই রুখ আরক্ষীর রুখত পড়িল বীরলাচিত থানার প্রশাসনিক সচিব শৃঙ্খল সলিহাক পরবর্তী খবরের চাই থাকবে ইনিউজ এনে মুহূর্তত মানে বিদায় দিছো ধন্যবাদ।